বৰাকৰ সুপাৰ সিন্ডিকেটৰ দুৰ্গত কপনি। আয়কৰ বিভাগৰ অভিযানৰ পিছত হাহাকাৰ লাগিছে শিলচৰত। অভিযানত জব্দ দুই সুপাৰি মাফিয়াৰ বেংক একাউণ্ট সহ বহুত নথি পত্ৰ। হাহাকাৰ লাগিছে বৰাকৰ সুপাৰি সিন্ডিকেটৰ দুৰ্গত। গুৱাহাটী আৰু শ্বিলঙৰ পৰা যোৱা আয়কৰ বিভাগৰ দলে বৰাকৰ সুপাৰি সিন্ডিকেটৰ দুই মাষ্টাৰ মাইণ্ড দীপাংকৰ দেৱ আৰু অঞ্জন পালৰ বাসগৃহত লগতে ব্যৱসায়িক প্ৰতিষ্ঠানত চলালে অভিযান। তাৰ পিছতে কঁপি উঠিল সিন্ডিকেট সাম্ৰাজ্য। বুধবাৰে পুৱাৰ পৰা মাজ নিশালৈ চলিল আয়কৰ বিভাগৰ অভিযান। শিলচৰৰ দীপাংকৰ দেৱৰ বাসগৃহ, কাৰ্যালয় আৰু ইটাভাটাত চলালে অভিযান। হাইলাকান্দি ৰঞ্জন পালৰ বাসগৃহ, কাৰ্যালয়সহ ব্যৱসায়িক প্ৰতিষ্ঠানত চলিল অভিযান। অভিযানত দুই মাফিয়াৰ পৰা আয়কৰ বিভাগে জব্দ কৰে নগদ ধন আৰু বহু আপত্তিজনক নথি পত্ৰ। দীপাংকৰ দেৱৰ পৰিয়ালৰ 22টাকৈ বেংক একাউণ্ট জব্দ। জব্দ কৰিলে অন্যান্য সামগ্ৰীও। উল্লেখ্য যে বৰাকত অঞ্জন পাল আৰু দীপাংকৰ দেৱৰ নেতৃত্বত বিগত সময়ছোৱাত চলি আহিছিল সুপাৰিৰ এক ভয়ংকৰ সিণ্ডিকেট। আছাম টক্সত ধাৰাবাহিকভাৱে সম্প্ৰচাৰিত হৈছিল বৰাকৰ সুপাৰি সিণ্ডিকেটৰ এ টু জেড। বৰাকৰ সুপাৰি সিণ্ডিকেটৰ মূল ঘাটি মিজোৰামৰ ভাইৰেংটিত গৈ উপস্থিত হৈছিল আমাৰ সাংবাদিক আৰু তাৰ পিছতে হাহাকাৰ লাগিছিল বৰাকত। দল সংগঠনে সুপাৰি সিণ্ডিকেটৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন কৰিছিল। ইয়াৰ পিছতে আয়কৰ বিভাগে চলোৱা অভিযানত সন্তুষ্টি প্ৰকাশ কৰিছে দল সংগঠনে। সমান্তৰালকৈ উত্থাপিত হৈছে বহু প্ৰশ্ন। কেৱল আয়কৰ বিভাগৰ অভিযানতে সীমাবদ্ধ থাকিব নেকি তদন্ত? ব্যৱস্থা গ্ৰহণ কৰিবনে অঞ্জন দীপাংকৰৰ ওপৰত? ভিডিঅ' জাৰ্নেলিষ্ট অভিষেকৰ সহযোগত শিলচৰৰ পৰা মকছুদুল চৌধুৰীৰ ৰিপৰ্ট, আছাম টক্ছ।